নমস্কাৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ লৈ ষ্টুডিঅত মই সৌৰভ গাৰ্গ ৰাজ্যত অব্যাহত আছে সিন্ডিকেট ৰাজ যিটো সময়ত সরকার প্রশাসন বিভিন্ন সিন্ডিকেটৰ বিৰুদ্ধে কঠোৰ হৈছে যেনেদৰে সুপাৰি সিন্ডিকেটৰ বিৰুদ্ধে সরকার কঠোৰ হোৱা দেখা গৈছে বিভিন্ন সময়ত আৰক্ষী প্ৰশাসনে ৰাজ্যৰ বিভিন্ন প্ৰান্তত সুপাৰি সিন্ডিকেটৰ বিৰুদ্ধে কঠোৰ হৈছে ঠিক একে সময়তে আলু পিয়াজৰ সিন্ডিকেটৰ কথা ক'ব পাৰি ঠিক একে সময়তে কিন্তু ৰাজ্যত এতিয়া চলিছে বহিৰাজ্যৰ নিষিদ্ধ ব্ৰয়লাৰৰ সিন্ডিকেট প্ৰতি নিশাই অসম বংগ সীমান্তইদি ধুবুৰী জিলাৰ শ্ৰীৰামপুৰ গেটেদি কিন্তু অসমলৈ আহিছে প্ৰতি নিশা আহিছে শ শ ব্ৰয়লাৰ ভৰ্তি ট্ৰাক যিবোৰ ব্ৰয়লাৰ আহিছে কিন্তু বহিৰাজ্যৰ পৰা আৰু এই সমগ্ৰ সিন্ডিকেটটোৰ আঁৰত আছে এগৰাকী লেডি ডন যিগৰাকীয়ে কিন্তু চলাই গৈছে এই সিন্ডিকেট আৰু সেই মহিলাগৰাকীৰ হাতৰ মুঠিত আছে আৰক্ষী প্ৰশাসন আৰু ৰাইজৰ অভিযোগ বা প্ৰত্যক্ষদৰ্শীৰ অভিযোগ যে আৰক্ষীৰ জ্ঞাতসাৰে প্ৰশাসনে জনাকৈ এই সিন্ডিকেট চলি আছে আৰু প্ৰতি নিশা অসম বংগ সীমান্তইদি ধুবুৰী জিলাৰ বিশেষকৈ গোলকগঞ্জ এৰিয়াৰ প্ৰতিখন আৰক্ষী থানা প্ৰতিখন আৰক্ষী চকী প্ৰতিজন পশু বিভাগৰ বিষয়া তথা চিকিৎসকক কিন্তু মেনেজ কৰিছে এই লেডি ডনগৰাকীৰ নেতৃত্বত থকা এটা দলে যি এই মহিলাগৰাকীয়ে যিদৰে সিন্ডিকেটটো চলাইছে তেওঁলোকৰ যিটো দল আছে যিটো গেং আছে সেই গেংটোৱে কিন্তু অতি কৌশলেৰে অতি চল চাতুৰিৰে আৰক্ষী প্ৰশাসনৰ মানুহক মেনেজ কৰাৰ অভিযোগ উঠিছে আৰক্ষী মেনেজ হৈছে প্ৰতিখন থানা মেনেজ হৈছে প্ৰতিখন আৰক্ষী চকী মেনেজ হৈছে এতিয়া কওঁ শুনক কেনেকৈ এই সিন্ডিকেটটো চলায় কেনেদৰে অসমলৈ বহিৰাজ্যৰ পৰা বিভিন্ন ধৰণেৰে বিভিন্ন কৌশলেৰে এই ব্ৰয়লাৰসমূহ অনা হয় জনাব বিচাৰিছোঁ ধুবুৰীৰ গোলকগঞ্জ জিলাৰ বিভিন্ন বক্ৰপথেৰে বিভিন্ন সৰু সুৰা পথেৰে এই সিন্ডিকেট চলোৱা হয় বা এই গাড়ীসমূহ এই দলটোৰ নেতৃত্বত এই সিন্ডিকেট চলোৱা গেংটোৰ নেতৃত্বত কিন্তু ৰাজ্যৰ বিভিন্ন জেগালৈ আহে আৰু যিহেতু আহি পেলাই গোলকগঞ্জ জেগাখিনি পায় আৰু গোলকগঞ্জ জেগাৰ কিন্তু প্ৰত্যেকখন আৰক্ষী চকী প্ৰত্যেকটো এলেকাত তেওঁলোকৰ ফিটিং থাকে যাৰ বিনিময়ত কিন্তু যোনটো ৰাস্তাৰে তেওঁলোকে যাওঁ বুলি ভাবে সেই ৰাস্তাৰে সেই বাহনসমূহ পঠাব পাৰে আৰু অন্যথা কেতিয়াবা তেওঁলোকে যিবোৰ নৈশ বাছ আহে সেই নৈশ বাছসমূহতো কিন্তু এনেধৰণৰ ব্ৰয়লাৰ মুৰ্গী তেওঁলোকে সৰবৰাহ কৰি আনে বা অন্য বাহনতো আনে বা কেতিয়াবা তেওঁলোকে নদী পথৰেও আনে এইটো এটা ভয়ংকৰ তথ্য আহিছে কিন্তু অতি ৰহস্যজনক কথা জনাব বিচাৰিছোঁ কোন কোন জেগাত কেনেদৰে চলি আছে এই সিন্ডিকেট অসম বংগ সীমান্তৰ খেৰবাৰী ভামনডাঙা কালডুবা আগমনী অঞ্চলৰ লগতে কুকুৰাঝাৰৰ শ্ৰীৰামপুৰ তামাৰহাট হৈ এই পথবোৰেদি অসমলৈ আহে বহিৰাজ্যৰ নিষিদ্ধ ব্ৰয়লাৰ আৰু চৰকাৰী নিষেধাজ্ঞাৰ পূৰ্ণ সুযোগ গ্ৰহণ কৰিছে কিন্তু এই সিন্ডিকেট চক্ৰটোৱে আৰু ৰাইজক হাৰাশাস্তি চলাইছে যিটো সময়ত ৰাজ্যত এটা দিশত দেখা গৈছে যে আলু পিয়াজ চুপাৰী সিন্ডিকেট বা কয়লা সিন্ডিকেট যিখিনিৰ বিৰুদ্ধে ৰাজহুৱাকৈ অভিযান চলিছে বা আৰক্ষীয়ে নিজে কৈছে যে আমি সিন্ডিকেট কোনো কাৰণত সহ্য নকৰোঁ বা সিন্ডিকেট হ'লে উৎখাত কৰা হ'ব ঠিক একেখিনি সময়তে কিন্তু এটা অভিযোগ উঠিছে যে অসম আৰক্ষী একাংশ মেনেজ হৈছে সিন্ডিকেট চক্ৰৰে হাত মিলাইছে আৰু ভয়ংকৰ তথ্য জনাইছোঁ অসম বংগ সীমান্তৰ ধুবুৰী জিলাৰ গোলকগঞ্জত হৈছে আৰু সমগ্ৰ সিন্ডিকেটটোৰ নেতৃত্বত আছে এগৰাকী মহিলা যিটো অতি ৰহস্যজনক কথা আৰু এই গেংটোৱে বহিৰাজ্যৰ পৰা অহা প্ৰতিখন বাহনৰ পৰা কিন্তু ন্যূনতম 25,000 টকা আৰু সৰ্বাধিক 50,000 টকালৈকে তেওঁলোকে দাবী কৰে বাহনসমূহৰ পৰা টকা লয় যাৰ ফলত কিন্তু এই মুৰ্গীসমূহ আমাৰ বজাৰসমূহত কিন্তু অত্যাধিক মূল্যত বিক্ৰী হয় মানে প্ৰতি কেজিত 30 বা 40 টকালৈকে আমি অধিক দৰত কিনিব লগা হয় এইটো এটা অতি ভয়ংকৰ তথ্য আহিছে সিন্ডিকেটৰ বাবেই বিগত সময়তো দেখা গৈছিলে বিভিন্ন ধৰণৰ সিন্ডিকেটৰ যেতিয়া মূল্যবৃদ্ধি হয় ৰাজ্যৰ বজাৰসমূহত সাধাৰণ ৰাইজ কুঙা হৈ পৰে মূল্যবৃদ্ধিৰ মাধমাৰত কিন্তু তাৰ অন্যতম কাৰণ হৈছে এই সিন্ডিকেট কাৰণ বেপাৰীয়ে অধিক দৰত বস্তুটো কিনিব লগা হয় আৰু যিহেতু য'ৰ পৰা আহে এতিয়া বহিৰাজ্যৰ পৰা আহিছে যিহেতু গাড়ীখনে যদি 40,000 টকা দিবলগীয়া হৈছে সেই 40,000 টকাটো তেওঁলোকে মেনেজ কৰে বা মেকআপ কৰে হয়তো বেপাৰীৰ লগত বা গ্ৰাহকৰ লগত কাৰণ আমি অত্যাধিক দৰত ক্ৰয় কৰিবলগা হয় যাৰ বাবে কিন্তু অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি হৈছে আৰু বিগত সময়ছোৱাত দেখা পোৱা গৈছে বিভিন্ন ধৰণৰ শাক পাচলি হওক বহিৰাজ্যৰ পৰা অহা বিভিন্ন সামগ্ৰী হওক সকলোতে কিন্তু অত্যাধিক মূল্যবৃদ্ধি তাৰ আঁৰত আছে এই সিন্ডিকেট আৰু আৰক্ষী প্ৰশাসন মেনেজ হোৱাটো অতি ৰহস্যজনক কথা কাৰণ যদি আৰক্ষী প্ৰশাসন মেনেজ হৈ সিন্ডিকেট চলাইছে একে সময়তে কিন্তু খুদ আৰক্ষী বা প্ৰশাসনে বা মুখ্যমন্ত্ৰীয়ে খুদ কৈছে যে কোনো কাৰণত কোনো ধৰণৰ সিন্ডিকেট ৰাজ্যত চলিবলৈ দিয়া নহ'ব ঠিক একে সময়তেই সেইখন চৰকাৰৰে সেইটো আৰক্ষী প্ৰশাসনৰ লোকেই কিন্তু ইয়াত মিলি থকাৰ অভিযোগ আহিছে কাৰণ কৈছে
এই লেডি ডনগৰাকীৰ নেতৃত্বত যোনটো গেং আছে, যি চিণ্ডিকেট চলাই আছে, চিণ্ডিকেট চলাই থকা মানুহসকলে কিন্তু প্ৰতিটো বিভাগৰ বা প্ৰত্যেকখন থানাৰ, যিহেতু পশু বিভাগৰ কথা আহিছে ইয়াতে, পশু বিভাগৰ লোকো ইয়াত মেনেজ হৈছে, আৰক্ষী প্ৰশাসন মেনেজ হৈছে, আৰু আটাইতকৈ ভয়ংকৰ তথ্য ৰাইজৰ অভিযোগ যে আৰক্ষী প্ৰশাসনৰ জ্ঞাতসাৰে হৈ আছে, জনা আৰক্ষী প্ৰশাসনে জানে চিণ্ডিকেট চলি আছে, দেখিও মানে চকু মুদাৰ কুলিৰ ভাও ধৰিছে চৰকাৰ প্ৰশাসনে বা আৰক্ষীয়ে, অভিযোগ আহিছে গোলকগঞ্জ আৰক্ষীৰ বিৰুদ্ধেও আহিছে, কাৰণ প্ৰতিখন ধুবুৰী জিলাৰ প্ৰতিখন থানাৰ বিৰুদ্ধে আহিছে যে মেনেজ হৈছে তেওঁলোক, আৰু তেওঁলোকে কিছু সুৰুঙা দিয়াৰ বাবেই এই বাহনসমূহ কিন্তু সৰকি যায় আৰু এই চিণ্ডিকেটটো এনেদৰে চলাই আছে এগৰাকী মহিলাই। এতিয়া প্ৰশ্ন হৈছে আৰক্ষী প্ৰশাসন কেতিয়া তৎপৰ হ'ব বা আৰক্ষীৰ চকু কেতিয়া খোল খাব যে এই মহিলাগৰাকীয়ে চলাই থকা এই চিণ্ডিকেট বন্ধ কৰিবলৈ, কাৰণ যিহেতু গোলকগঞ্জ আৰক্ষী মেনেজ হৈছে আৰু তথ্য যাব। এতিয়া প্ৰশ্ন আহিব যে আৰক্ষীৰ শীৰ্ষ মহলে এই প্ৰসংগটো কেনেদৰে লয়, কাৰণ আৰক্ষীৰ জ্ঞাতসাৰে বা আৰক্ষীৰ সুৰুঙাৰ সুযোগ লৈ পেলাই কিন্তু এটা বৃহৎ চিণ্ডিকেট চলি আছে ৰাজ্যত, যিটো হৈছে বহিৰাজ্যৰ নিষিদ্ধ ব্ৰইলাৰৰ চিণ্ডিকেট, আৰু এইটোৰ কাৰণে আৰক্ষী প্ৰশাসনৰ তৎপৰতা দেখুৱাব লাগিব, কাৰণ যিহেতু DGP জিপি সিং ডাঙৰীয়াই নিজে কৈছিলে যে আৰক্ষী প্ৰশাসনক কোনো কাৰণত অপৰাধীৰ সৈতে হাত মিলোৱাটো অসম আৰক্ষীয়ে সহ্য নকৰিব বা অসম আৰক্ষীৰ কোনো বিষয়ৰ বিৰুদ্ধে এনেধৰণৰ অভিযোগ আহিলে কিন্তু কঠোৰ পদক্ষেপ লোৱা হ'ব। ঠিক একে সময়তে কিন্তু এখন ওলোটা ছবি ব্ৰইলাৰ চিণ্ডিকেট চলি আছে, যি চিণ্ডিকেটত চিণ্ডিকেট চলোৱা যিটো গেং আছে, গেংটোৰ সৈতে কিন্তু প্ৰতিখন আৰক্ষী থানা ধুবুৰী জিলাৰ বিশেষকৈ গোলকগঞ্জৰ ওচৰাওচৰি যিখিনি যি আৰক্ষী চকী আছে সেইসমূহ মেনেজ হোৱাৰ এটা ভয়ংকৰ তথ্য আহিছে বা অভিযোগ আহিছে, আৰু এই অভিযোগৰ ভিত্তিত কিন্তু আৰক্ষী শীৰ্ষ মহলে এই ঘটনাটো সবিশেষ চাব বা চিণ্ডিকেটটো বন্ধ কৰিবলৈ চেষ্টা কৰিবনে নকৰে, সেয়া কিন্তু পৰৱৰ্তী সময়ত হ'ব লক্ষণীয়।